चपले थे चपले थे কিবা এটা খাই লোক উপায় ৰাতিপুৱা একো এটা খোৱা নাই নহয় ঐ মই ভাত নাখাওঁ মই ৰঙালাও খাওঁ তই কেঁচাই কেঁচাই খাবি নে ৰঙালাওটো হ'ব হ' ৰঙা ভূত নেকি এই সেনাৰিও খেলি থৈ আহিছো এটা ফাগুনী বাক মই লৈ গৈছিলো গৈ আছো লৈ গৈ আছো মই তই অকমান পাৰিলে সোনকালে আছো দেই কিবা এটা ব্যৱস্থা কৰ লাগিব তই ঢেকীয়া আৰু কত আৰু ঘটি তই আগে যা বিহ লগনি লৈ আনিকে যা তই জেই মা কালি Okay.
ৰেঞ্জাৰ ভূতে পাইছে। কাইদেউ ভাগ বতৰা জটা নাই, আৰু টকা নিনিহ দিয়ক। ভাগ বতৰা মানে বাবা ভূতৰো পৰিয়াল থাকে, তাৰ ল'ৰা ছোৱালীৰ লগত ভাগ বতৰা কৰিব লাগিব। যাওক লৈ আহকগে আৰু টকা তিনিশ। ঠিক আছে ঠিক আছে, লৈ আহিছো। জান তোক মই বটলত ভৰাই এৰি থৈ আহিমগে। ওলাই যা বাবা, ভূতটো ওলালে নেকি ইয়াৰ গাৰ পৰা? ভূত ওলাই গল, ইয়াক এতিয়া লৈ যাব পাৰে। হয় নেকি? খালি ৰঙলা কেইটামান দিব আকৌ দেই। অঁ লৈ যাব লৈ যাব, দিব থাকি। মই মাল এনেই খালো মানে, মই এইকেইটা টকাৰ কাৰণে মাল খাইছো নেকি? আৰু বাইকত তেল যে, তেল ক'ত যাব? বাইক লৈ গৈছিলো ঘৰত, ঘৰত কিহত গৈছিলো? কাপোৰৰ ভাড়া আৰু ঘৰৰ ভাড়া লাগিব, গম পাইছ নাই? তোৰ কাপোৰৰ ভাড়া ল'ব, টেণ্টৰ পৰা আনিছ তই কাপোৰ? চীমাৰ পৰা আনিছো, চীমাৰ পৰা খোলা কাপোৰ পাবলে নাই। হেল্ল' ভূত লাগিছে, 5 মিনিট গৈ পাই আছোগে। ফাগুনী বাবাৰ পৰা ভূত সাৰি যোৱাটো ইমান সহজ নহয়।